নমস্কাৰ সকলোকে সাফল্যৰ অন্য এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাষ্ট ক্লাছৰ যোনটো প্ৰেক্টিছ MCQ দিয়া আছিল হেটোৰ এনসাৰটো আমি এবাৰ চাই লওঁ। প্ৰশ্নটো আছিল হোৱাইট ব্ৰেস্টেড waterhenৰ ওপৰত যেটো ৰিসেন্টলি দেখিবলৈ পোৱা গৈছিল ক'ত বজালি ডিস্ট্ৰিক্টত। এই স্টেটমেন্টটো কাৰেক্ট হ'ব। তাৰ লগতে লোকেলিটা কি বুলি কোৱা হয় কাম চৰাই বুলি কোৱা হয়। এইটো কাৰেক্ট হয়। আৰু থাৰ্ড স্টেটমেন্টত দুখন বিলৰ নাম দিয়া আছে সিখৰইটা বিল আৰু সাৰংপুৰিয়া বিল যোন দুখন বিল বজালি ডিস্ট্ৰিক্টতে অৱস্থিত হয় আৰু ৰিসেন্টলি আসলতে এমাৰ্জ হৈছে এজ ইম্পৰ্টেন্ট সাইট কিহৰ কাৰণে মাইগ্ৰেটৰী স্পিচিছৰ কাৰণে। তোমালোকে এই বিল দুখনৰ নামো মনত ৰাখিবা কিয়নো ইয়াৰ পৰাও এটা প্ৰশ্ন আহিব পাৰে যে এই বিল দুখন ক'ত আসলতে অৱস্থিত হয়। সেইকাৰণে কাৰেক্ট স্টেটমেন্ট কি হৈ যাব অপচন ডি গোটেইকেইটাই যেহেতু ইয়াতে শুদ্ধ হয়। আজি আমাৰ প্ৰথম প্ৰশ্নটোলে with reference to Nuruddin Ahmed consider the following statement. He was a Sangeet Natak Academy awardee. Second statementত কৈছে he received the Amrit Upobon Honman at কাজিৰঙা বুক ফেয়াৰ। এটা প্ৰথম যোনটো স্টেটমেন্ট হয় এটো কাৰেক্ট হয়। নুৰুদ্দিন আহমেদ কোন হয় এজন আৰ্ট ডাইৰেক্টৰ হয় আৰু তেখেতে সংগীত নাটক একাডেমিও লাভ কৰিছিল আৰু ৰিসেন্টলি আসলতে অমৃত উপবন সন্মান লাভ কৰিবলৈ সক্ষম হৈছে কোট কাজিৰঙা বুক ফেয়াৰত। ইয়াতে কি হৈ যাব দুটাই কাৰেক্ট হৈ যাব। বিশেষকৈ এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক অকল প্ৰিলিমছতে অহা দেখিবলৈ পোৱা যায়। হেকানে মনত ৰাখিবা যে ৰিসেন্ট যোনটো হয় হেতু বিশেষকৈ মনত ৰাখিবা কোনটো আসলতে এৱাৰ্ড পাইছে তেখেতে। ইয়াতে দুটাই শুদ্ধ হৈ যাব। এতিয়া আমাৰ 2 নম্বৰ প্ৰশ্নটোলে with reference to the autonomous council of Assam under the 6th schedule consider the following statement. Assam has 4 autonomous council under the 6th schedule. Second statement of dia ase the Bodoland Territorial Council was formed in 2003. Aru 3 number dia ase both the Karbi Anglong Autonomous Council and the Dima Hasao Autonomous District Council was established in 1952. প্ৰশ্নটোৰ উত্তৰ কৰাৰ আগতে আমি অলপমান 6th শিডিউলৰ আন্ডাৰত যিখিনি অটোনমাস কাউন্সিল আছে অসমৰ তাৰ বিষয়ে অলপমান চাই লওঁ। অসমত আসলতে কেইখন অটোনমাস কাউন্সিল আছে 3খন কিহৰ আন্ডাৰত 6th শিডিউল অফ দা ইণ্ডিয়ান কনস্টিটিউশন। মেইনলি কিহৰ কাৰণে হয় সেলফ গভৰ্নেন্স কালচাৰেল প্ৰটেকশন আৰু এডমিনিষ্ট্ৰেটিভ অটোনমি কাৰণে বিশেষকৈ ট্ৰাইবেল মেজৰিটি এৰিয়া সমূহত। অসমত কেইখন আছে 3খন আছে মনত ৰাখিবা হেতু। আৰু তাৰ লগতে এই কাউন্সিলৰ হাতত কি পাৱাৰ থাকে লেজিসলেটিভ এক্সিকিউটিভ তাৰপিছত লিমিটেড জুডিশিয়াল পাৱাৰ থাকে ওভাৰ সাবজেক্টস লাইক ল্যান্ড ফৰেষ্ট এগ্ৰিকালচাৰ ভিলেজ এডমিনিষ্ট্ৰেশন এণ্ড সোশিয়াল কাস্টম। এটো মনত ৰাখিবা মেইনছটো প্ৰশ্ন আহে ইয়াৰ পৰা। এতিয়া 3খনৰ বিষয়ে আমি চাই লওঁ। প্ৰথমখন হৈ গ'ল বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল যাক আমি BTC বুলি কওঁ। কেতিয়া ফৰ্ম হৈছিলে 2003ত ফৰ্ম কৰা হৈছিলে আন্ডাৰ বড়ো একৰ্ড। মেইনলি কোনখিনি এৰিয়া ইয়াৰ আন্ডাৰত আছে বড়োলেণ্ড টেৰিটৰিয়েল যোনখিনি ৰিজন আছে তোমালোকে চাগে জানা ডিস্ট্ৰিক্ট এখনৰ কথা কমেন্টত মোক এবাৰ জনোৱা যে BTR ৰিজনত কোনকেইখন ডিস্ট্ৰিক্ট আহে। তাৰ লগতে মেইন পাৰপাস কি হয় সোশিও ইকোনমিক ডেভেলপমেন্ট এণ্ড কালচাৰেল প্ৰিজাৰ্ভেশ্যন অফ দা বড়ো পিপল। এতিয়া আমি 2 নম্বৰ খনলে কোনখন হয় কাৰ্বি আংলং অটোনমাস কাউন্সিল যোনখনক শৰ্টলি KAAC বুলি কোৱা হয়। কেতিয়া এস্টাবলিশ কৰা হৈছিলে 1952ত কৰা হৈছিলে। কোনখিনি এৰিয়া আহিব কাৰ্বি আংলং আৰু ওয়েষ্ট কাৰ্বি আংলং ডিস্ট্ৰিক্ট আহিব ইয়াতে। তাৰ লগতে ৰোল কি হয় যেটা কাৰ্বি আইডেন্টিটি আৰু তাৰ লগতে ৰিজনাল গভৰ্নেন্সটো যেটা মেনেজ কৰিব পাৰে তাৰ কাৰণে আসলতে ইয়াক ফৰ্ম কৰা হৈছে। তাৰ লগতে 3 নম্বৰখন কোনখন হৈ গ'ল ডিমা হাছাও অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিল যাৰ আগৰ নামটো আছিল নৰ্থ কাচাৰ হিল অটোনমাস কাউন্সিল। কেতিয়া ফৰ্ম কৰা হৈছিলে 1952ত কৰা হৈছিলে। এৰিয়া কোনখিনি হয় ডিমা হাছাও ডিস্ট্ৰিক্ট হয়। তাৰ লগতে ইয়াৰ পাৰপাসটো কি হয় সেলফ ৰুল আৰু প্ৰিজাৰ্ভেশ্যন অফ ডিমাছা কালচাৰ হেৰিটেজ। এতিয়া আমি যদি চাওঁ ইয়াৰে কাৰেক্ট স্টেটমেন্ট কোনটো হৈ যাব প্ৰথমটো যদি আমি চাওঁ তেনেহলে প্ৰথমটো ইয়াতে ৰং হ'ব যেহেতু ইয়াতে 3খনহে আছে। সেকেন্ডটো কাৰেক্ট হৈ যাব আৰু থাৰ্ডটো কাৰেক্ট হৈ যাব। কাৰেক্ট অপশন হৈ যাব অপশন বি 2 and 3 অনলি। এটো তোমালোকে ইয়াতে কাৰেক্ট কৰি লবা হা এটো বি হ'ব 2 and 3 অনলি। এতিয়া আমাৰ 3 নম্বৰ প্ৰশ্নটোলে। 3 নম্বৰ প্ৰশ্নটোত সুধিছে কনসিডাৰ দা ফলোইং স্টেটমেন্ট ৰিগাৰ্ডিং দা পেডল টু প্লান 2025 সাইক্লিং এক্সপেডিশনৰ কথা ইয়াতে সুধি আছে। দা এক্সপেডিশন ইজ লিড বাই পেৰাসাইক্লিষ্ট এণ্ড এভাৰেষ্টাৰ্ছ নিশা কুমাৰী। সেকেন্ডটো দিয়া আছে ইট ওয়াজ ফ্ল্যাগ অফ ফ্ৰম Pangsau Pass in Arunachal Pradesh on National Unity Day. The expedition combined long distance cycling with plantation activities to spread awareness on climate change.
প্ৰথমতেতো পেডেল টু প্লান্ট হয় কি সেইটো এবাৰ চাই লওঁ পেডেল টু প্লান্ট 2025 কি হয় এটা সাইক্লিং এক্সপেডিশ্যন হয় যিটো সাকসেসফুলি আচলতে ৰিসেন্টলি কমপ্লিট হৈছে অৰুণাচল প্ৰদেশ এণ্ড আসামত ঠিক আছে মেইনলি কি মেছেজ দিব খুজিছে এটো দি চেঞ্জ বিফোৰ দ্য ক্লাইমেট চেঞ্জ অৰ্থাৎ নিজকে সলনি কৰিব কৈছে ক্লাইমেট চেঞ্জ হোৱাৰ আগতে যেহেতু বৰ্তমান সময়ত আচলতে ক্লাইমেট চেঞ্জটো এটা খুব সিৰিয়াছ টপিক হয় যেটো বিষয় আমি নিউজত প্ৰায়ে দেখিবলৈ পাওঁ তাৰ ওপৰত আচলতে এই যোনটো এক্সপেডিশ্যন হয় হেতু ইয়াৰ ওপৰতে হয় ক্লাইমেট চেঞ্জৰ ওপৰতে হয় আৰু আমি যদি চাম মিশনটোত কি কি ইনভলভ আছে লং ডিসটেন্স লাইক সাইক্লিং উইথ প্লান্টেশন এক্টিভিটি টু প্ৰমোট হেলথ এনভাইৰনমেন্টাল ৰেসপন্সিবিলিটি এণ্ড নেশ্যনেল ইন্টিগ্ৰেশ্যন আমি যদি ইয়াতে চাবলৈ যাওঁ যে কোনে কৰিছে এইটো নিশা কুমাৰী তেখেত কোন হয় পেৰাসাইক্লিষ্ট হয় লগতে মাউণ্টেইনাৰো হয় আৰু এভাৰেষ্টাৰো হয় অৰ্গেনাইজ কৰা হৈছে ইন কোলাবৰেশ্যন উইথ ফিট ইণ্ডিয়া মুভমেণ্ট কেতিয়া স্টার্ট কৰিছিলে অক্টোবৰ 31ত কৰা হৈছিলে 505 মনত ৰাখিবা কোড আছে অৰুণাচল প্ৰদেশত আছে চাংলাং ডিস্ট্ৰিক্ট অৰুণাচলৰ মনত ৰাখিবা এটো সেপাৰেটলি কিয়নো ইয়াৰ পৰাও সেপাৰেটলি প্ৰশ্ন আহিব পাৰে তাৰ লগতে আমি যদি চাওঁ কেতিয়া স্টার্ট কৰিছিলে নেশনেল ইউনিটি ডে পারপাস কি হয় মেইনলি অ্যাৱাৰনেস স্প্ৰেড কৰা কিহৰ ওপৰত ক্লাইমেট চেঞ্জৰ ওপৰত তাৰ লগতে এনকাৰেজ কৰা ইউথ ফিটনেস আৰু লগতে ইকো ফ্ৰেন্ডলি একশনৰ কাৰণে তাৰ লগতে প্ৰমোট নেশনেল ইউনিটি থ্ৰু সাইক্লিং এণ্ড প্লান্টেশন ড্ৰাইভ এইগিটা হৈ গল তাৰ পারপাস মনত ৰাখিবা পিছত তোমালকে মেইনছৰ এক্সামৰ সময়ত এটো এক্সাম্পল হিচাপে ইউজ কৰিব পাৰিবা ওকে তেনেহলে ইয়াৰ কাৰেক্ট অপশন কি হৈ যাব ইয়াতে তিনিটা অপশনে কাৰেক্ট হ'ব ডি টু কাৰেক্ট হৈ যাব 1 2 এণ্ড 3 এতিয়া আহো আমাৰ 4 নম্বৰ প্ৰশ্নটোলে 4 নম্বৰ প্ৰশ্নটোত সুধি আছে কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট এবাউট দ্য দিহিং পাটকাই ফেষ্টিভেল দ্য দিহিং পাটকাই ফেষ্টিভেল ইজ হেল্ড annually at Lekhapani in Tinsukia district of Assam the festival was first started in December 2005 third statement কৈছে Dr. APJ Abdul Kalam was the chief guest at the inaugural edition of the festival এতিয়া আমি যদি চাওঁ দিহিং পাটকাই ফেষ্টিভেল কোড সেলিব্ৰেট কৰা হয় এনুৱেলি কৰা হয় লেখাপানী ইন তিনসুকিয়া ডিস্ট্ৰিক্ট অফ আসাম তাৰ লগতে এই ফেষ্টিভেলটো প্ৰথম আসলতে আৰম্ভ হৈছিল ডিসেম্বৰ 2005 নহয় আৰু তাৰ লগতে তাতে যদি আমি চাওঁ চিফ গেষ্ট কোন আছিল সেই সময়ৰ প্ৰেসিডেন্ট আছিল ডক্টৰ এপিজে আব্দুল কালাম ইয়াতে কি হৈ যাব তেনেহলে সেকেন্ড স্টেটমেন্টটো এটা ৰং হৈ যাব অপশন সি টু কাৰেক্ট হৈ যাব 1 and 3 অনলি এতিয়া আহো আমাৰ শেষৰটো প্ৰশ্নলে কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট ৰিগাৰ্ডিং দ্য অকনিৰ সাহিত্য সভা লিটাৰেৰী এৱাৰ্ড 2025 যেটো আসলে ৰিসেন্টলি দিয়া হৈছে গহনা চক্ৰৱৰ্তী ৰিসিভ দ্য বেষ্ট চিলড্ৰেনছ বুক এৱাৰ্ড 2025 ফৰ হাৰ ষ্টৰী কালেকশ্যন সেই ৰহস্যময়ী মাছটো তাৰ লগতে সেকেন্ড স্টেটমেন্টত কৈছে বিজয় কুমাৰ দত্ত ৰিসিভ দ্য আসামিজ চিলড্ৰেনছ লিটাৰেচাৰ এৱাৰ্ড 2025 ইয়াতে চাবা ইয়াতে কিন্তু সুধি আছে আমাক ইনকাৰেক্ট ইয়াতে সুধি আছে ইনকাৰেক্ট কেতিয়াবা এনেকা হয় যে আমি কাৰেক্ট বুলি ভাবি পালে আনসাৰটা বেলেগ দিও কিন্তু সুধি থাকে ইনকাৰেক্ট হেতু কাৰণে যেতিয়াও এক্সামত কোৱেশ্চনৰ আনসাৰ কৰিবা বি কেয়াৰফুল এবাৰ ভালদৰে চাই লবা ইয়াতে যে কি সুধি আছে কাৰেক্টটো সুধি আছে নে ইনকাৰেক্ট সুধি আছে এটোৰ আনসাৰ দিয়াৰ আগতে আমি অলপমান অকনি সাহিত্য সভা লিটাৰেৰী এৱাৰ্ডৰ বিষয়ে অলপমান চাই লওঁ ৰিসেন্টলি আসলতে এটো এনাউন্স কৰা হৈছে কিহৰ কাৰণে যি সকলে আসলতে কন্ট্ৰিবিউশন আগবঢ়াইছে কলৈ আসামিজ চিলড্ৰেন লিটাৰেচাৰলৈকে আমি যদি চাওঁ বেষ্ট চিলড্ৰেন বুক এৱাৰ্ড 2025 কোনে পাইছে গহনা চক্ৰৱৰ্তী কোনখন কিতাপৰ পাইছে সেই ৰহস্যময় মাছটোৰ কাৰণে পাইছে তাৰ লগতে আমি যদি চাওঁ আসাম চিলড্ৰেন লিটাৰেচাৰ এৱাৰ্ড 2025 কোনে পাইছে বিজয় কুমাৰ দত্ত কিহৰ কাৰণে পাইছে মেইনলি তেখেতে হেৰি পটাৰ এণ্ড দ্য ফিলচফাৰ ষ্টোন বুলি যোনখন কিতাপ আছে সেইখন অসমীয়ালৈ অনুবাদ কৰিছে আৰু তাৰ লগতে তেখেতৰ কন্ট্ৰিবিউশনৰ কথা যদি আমি চাবলৈ যাওঁ তেনেহলে তেখেতে 20+ চিলড্ৰেনছ বুক লিখিছে তাৰ লগতে অসমীয়া ট্ৰান্সলেচনৰ ফিল্ডত এটা এজন আসলতে মেজৰ ফিগাৰ হয় আৰু এই যোনটো এৱাৰ্ড সেৰেমনি হয় কেতিয়া হৈছিল ডিসেম্বৰ 27ত আসলতে এটো হ'ব 2025ত কোট হ'ব তেজপুৰ সাহিত্য সভা ভৱন ৰিসেন্টলি এনাউন্স কৰিছে আৰু প্ৰদান কেতিয়া কৰা হ'ব ডিসেম্বৰ 2027ত 2025 ওকে তেনেহলে আজি ইমানখিনি আছিল এটা ইয়াতে যেহেতু দুটা স্টেটমেন্টে শুদ্ধ হয়
কাৰেক্ট এনসাৰটো হৈ যাব নিডাৰ 1 nor 2 দুটাই যেহেতু ইয়াতে শুদ্ধ হয় এইটো তোমালোকৰ কাৰণে থাকিলে প্ৰেক্টিছ MCQ যোনটো হয় ফেলকন ফেষ্টিভেল ইন আসামৰ ওপৰত ইয়াৰ যোনটো এনসাৰ হয় এনসাৰটো তোমালোকে কমেন্ট বক্সত দিবা আৰু আজিৰ কাৰণে ইমানখিনি আছিলে অহা সপ্তাহত আমি আকৌ লগ পাম থেংক ইউ